বন্ধুসকল এপ্লাই কৰাৰ আগত আপোনালোকৰ এইখিনি চাই ল'ব। অকল আমি যিহেতু হায়াৰ ছেকেণ্ডাৰী লেভেলৰ পোষ্টত এপ্লাই কৰিম, গতিকে এতে লিখা আছে যে CHSL মানে কম্বাইন্ড হায়াৰ ছেকেণ্ডাৰী লেভেল এক্সামিনেশ্যন। ইয়াৰ এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে প্ৰায় অনলাইন 6/11/2020 আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট 15/12/2020 আৰু পে'মেণ্টৰ লাষ্ট ডেট দিছে অনলাইন পে'মেণ্ট কৰিলে 17/12/2020 আৰু অফলাইন চালান কাটিলে 19/12/2020। এইখিনি সময়লৈকে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। লগতে আপোনালোকৰ লাষ্ট ডেট ফৰ ফি যিখিনি ফি পে'মেণ্ট থ্ৰু চালান এট SBI 21/12/2020 ডিউৰিং ৱৰ্কিং আৱাৰ। মানে এইখিনি বেংকৰ কাম যে 21/12/2020 পিছত আৰু নাই আৰু। গতিকে মই আপোনালোক দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব লাগে আৰু যিসকলৰ আগতে এপ্লাই কৰিছিল ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু পাছতে বহাই কিনে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। নতুনখিনিয়ে মই আপোনালোকক দেখুৱাই আছোঁ, তলত লিংকটো দি দিম ডেছক্ৰিপশ্যনত, সেই লিংকত ক্লিক কৰিয়ে আপোনালোকে এপ্লাই কৰিব পাৰিব। মই গোটেইখিনি দেখুৱাই দিম ষ্টেপ বাই ষ্টেপ। ভিডিঅ'টো একেলগে চাই দেখিবা আৰু নতুন আছে যেতিয়া কোনোবাই ছাবস্ক্ৰাইব কৰি দিবা। বাৰু এতিয়া অ'কে বন্ধুসকল, আপোনালোকৰ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। সেই লিংকটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন পেজ খোলাব আৰু ইয়াত আপোনালোকৰ এতিয়া ফিল আপ কৰিব লাগিব ফৰ্মখন। প্ৰথম আধাৰ নম্বৰ আছেনে নাই সুধিছে, যদি আছে দি দিব। লগতে ভেৰিফাই আধাৰ নম্বৰ, মানে ইয়াত আপোনালোকৰ আকৌ এবাৰ বহাব লাগিব সেইটো আধাৰ নম্বৰে। তাৰে পিছত আপোনালোকৰ টাইপ অফ ID ইয়াত আপোনালোকৰ চিলেক্ট কৰিব লাগিব। ড্ৰাইভিং লাইচেঞ্চ আছে, এমপ্লয়মেণ্ট ID, পেন কাৰ্ড যিকোনো এটা চিলেক্ট কৰিলে হ'ল, স্কুলৰ ID কাৰ্ড হ'লেও হ'ব। তাৰে পিছতে আছে ID, যিটো ID কাৰ্ড দিব তাৰে নাম্বাৰটো বহাব লাগিব। তাৰপিছত আপোনাৰ নাম বহাব লাগিব। ইয়াৰ পিছতে আপোনালোকৰ ইয়াত দিছে যে আপোনালোকৰ মেট্ৰিকত যি নাম আছে তেনেকুৱাকৈ দিব লাগিব মেট্ৰিকৰ এডমিট কাৰ্ডখনত। ইয়াৰ পিছতে ভেৰিফাই নাম আৰু এবাৰ দিবা। তাৰে পিছত আপোনালোকৰ হেভ ইউ ইভাৰ চেঞ্জ নেম, আগতে কিবা নাম সলনি কৰিছিল নেকি সুধিছে, যদি কৰিছে ইয়েছ দিবা, নহ'লে নো দিবা। ইয়াৰ লগতে নিউ নেম, নতুন নামটো আপোনালোকৰ দি দিবা। যদি চেঞ্জ কৰিছে তেতিয়া ফাদাৰৰ নামটো দি দিবা। ইয়াৰ পিছত ইয়াত ফাদাৰৰ নামটো দি দিবা। তাৰে পিছতে আপোনালোকৰ ভেৰিফাই ফাদাৰ নাম বুলি আছে, তাত আকৌ এবাৰ দি দিবা, মাদাৰ নামটো দি দিবা। ইয়াৰ পিছতে আপোনালোকৰ ইয়াত আছে যে মাদাৰ ফাদাৰৰ নামটো ইউজ কৰোঁতে আপোনালোকৰ মিষ্টাৰ মিছেছ এইবোৰ দি নিদিবা, লেট প্ৰুফ এইবোৰ দি নিদিবা, ডাইৰেক্ট নামটো দি দিবা। ইয়াৰ পিছতে ডেট অফ বাৰ্থ দি দিবা। তাৰে পিছত ভেৰিফাই ডেট অফ বাৰ্থ আৰু এবাৰ হ'ব। ইয়াৰ লগতে আপোনালোকৰ ক্লাছ 10ৰ ইয়াত ডিটেইলছ দিব লাগিব যে আপোনালোকৰ ক'ৰ পৰাই CBSEৰ পৰাই পাছ কৰিছেনে না আপোনালোকৰ ষ্টেট গভৰ্ণমেণ্টৰ পৰাই পাছ কৰিছে, ইয়াত দি দিবা। যিটো হয় আপোনালোকৰ চিলেক্ট কৰি দিবা। তাৰে পিছতে আপোনালোকৰ ভেৰিফাই এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ এইটো আৰু এবাৰ দি দিবা, ভেৰিফাই হ'ব। তাৰে পিছতে আপোনাৰ ৰোল নম্বৰটো ক্লাছৰ মানে এডমিট কাৰ্ডৰ যি ৰোল নম্বৰ আছে সেইটো বহাই দিবা। তাৰে পিছত ভেৰিফাই ৰোল নম্বৰ আৰু এবাৰ দিবা। তাৰে পিছত পাছিং ইয়াৰটো দিবা, ভেৰিফাই ইউৰ পাছিং মানে আৰু এবাৰ দি দিবা, ভেৰিফাই কোনবাৰ পাছ কৰিছে। তাৰে পিছতে আপোনালোকৰ মেল ফিমেল এইবোৰ দি দিবা আপোনালোকৰ যি হয় আপোনালোকৰ। লগতে লেভেল অফ এডুকেশ্যন ইয়াত দি দিবা আপোনালোকৰ কিমান লেভেললৈ পঢ়িছে। তাৰে পিছতে মোবাইল নাম্বাৰটো বহাবা, ভেৰিফাই মোবাইল নাম্বাৰ দিবা। ইমেইল ID দিবা, ভেৰিফাই ইমেইল ID আৰু এবাৰ ইমেইল IDটো দিবা। তাৰে পিছতে আপোনালোকৰ ইয়াত পাৰ্মানেণ্ট এড্ৰেছটো আপোনালোকৰ দি দিবা অসম হ'লে অসম হ'ব, অসমতে যিহেতু। বাৰু মই এইখিনি কৰি লওঁ, তাৰে পিছত ছাবমিট কৰাৰ পিছত এনেকুৱাকৈ আহিব, প্লিজ কনফাৰ্ম ইউৰ মোবাইল নাম্বাৰ এণ্ড ইমেইল ID বিফোৰ ছাবমিটিং দ্য ফৰ্ম। ডিফাৰেণ্ট OTP উইল বি চেণ্ড অন ইউৰ মোবাইল নাম্বাৰ এণ্ড ইমেইল বিফোৰ ফাইনেল ছাবমিশ্যন। ইয়াত আপোনালোকৰ OTP আহিব, গতিকে কনফাৰ্ম কৰাৰ লগে লগে OTP আহি যাব। আৰু ইয়াত আপোনালোকৰ প্ৰিফাৰেঞ্চ চিলেক্ট কৰিব লাগিব। এতিয়া আপোনালোকৰ মিডিয়াম ফৰ টাইপিং টেষ্ট, যিহেতু কম্পিউটাৰত টেষ্ট হ'ব এইটো, গতিকে ইয়াত মিডিয়ামটো হিন্দী ইংলিছ থাকিব, যিকোনো এটা চিলেক্ট কৰিলে হ'ল। যিখিনি ইংলিছ আছে ইংলিছ দিবা, যিখিনি হিন্দীত ভাল পোৱা। পৰা যে আছে এক্সামিনেশ্যন ক'ত হ'ব, চেণ্টাৰ 1, 2, 3 আছে, তাত আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি চিলেক্ট কৰি ল'বা যে ক'ত দিয়ে, নিজৰ ইচ্ছা অনুসৰি তাত চিলেক্ট কৰি ল'বা, প্ৰিফাৰেঞ্চ হিচাপত দি যাবা 1 নম্বৰ 2 নম্বৰ 3 নম্বৰকৈ হিন্দী দি দিবা। ইয়াৰ লগতে ইয়াত সুধিছে যে ৱেডাৰ 12th ষ্টেণ্ডাৰ্ড পাছ ইন ছায়েন্স ষ্ট্ৰীম উইথ মেথমেটিক্স এজ এ ছাবজেক্ট ফ্ৰম এ ৰিকগনাইজড বৰ্ড অৰ ইকুইভেলেণ্ট ফৰ DEO ইন অফিচ অফ CNAG। যদি আপোনালোকৰ ছায়েন্স আছিল 12ত তেতিয়াহ'লে ইয়েছ দিবা, নহ'লে নো দি দিবা। ৱেডাৰ এক্স ছাৰ্ভিচমেন
যদি আপোনালোকৰ সাৰ্ভিসমেন আছিল তেনেহলে আপোনালোকৰ ইয়েস দিবা নহলে নো দিবা তাৰ পিছতে আপোনালোকৰ ডেট অফ ডিসচাৰ্জ ফ্ৰম ইয়াত যদি আপোনালোকৰ ইয়েস দিয়ে এইবোৰ ফিল আপ কৰিব লাগিব নহলে নালাগে যদি ইয়েস দিয়ে এক সাৰ্ভিসমেনত তেতিয়া আপোনালোকৰ ফিল আপ কৰিব লাগিব নহলে নালাগে এতিয়া আপোনালোকৰ এতিয়া হাইয়েষ্ট কোৱালিফিকেশন ইয়াত অপচন আহিব এতিয়া হাইয়েষ্ট কোৱালিফিকেশন কি আছে আপোনালোকৰ দি দিলে হ'ল যে বিএ অনাৰ্স 6 হ'ব যিসকলৰ বিএ অনাৰ্স আছে অৰ্থাৎ মেজৰ আছে তেওঁলোকৰ 6 হ'ব ইয়াৰ পিছতে আপ কোৱালিফাইং এডুকেশনাল কোৱালিফিকেশন ইয়াত আছে যে ইকুইভ্যালেন্ট টু 12 ষ্টেণ্ডাৰ্ডৰ কাৰণে দিলে 12 ষ্টেণ্ডাৰ্ডৰ কাৰণে দিব আপোনালোকৰ ইয়াৰ পিছত আপোনালোকৰ আছে যে ষ্টেটাস ইয়াত ফিল আপ কৰিব লাগিব পাষ্ট পাছিং ইয়াৰ যেটো 12 ষ্টেণ্ডাৰ্ডৰ কিমান চনত পাছ কৰিছে হেইটোৰ কথা দিছে ইয়াত ইয়াৰ পিছত এনেকুৱা অপচনবোৰ আহিব আপোনালোকৰ যে বোৰ্ড অফ সেকেন্ডাৰী এডুকেশন আসাম এইটো এটা অপচন আছে কাৰণ হায়াৰ সেকেন্ডাৰীৰ অপচন এত লগতে আসাম হায়াৰ সেকেন্ডাৰী এডুকেশন কাউন্সিলিং এটো হৈছে আপোনালোকৰ যেটো SSC হায়াৰ সেকেন্ডাৰীৰ হয় ওপৰটো মেট্ৰিকৰ গতিকে ইয়াত ক্লিক কৰি দিম এটো আমাৰ হায়াৰ সেকেন্ডাৰী লেভেলৰ ইয়াৰ পিছত আপোনালোকৰ ডু ইউ ওয়ান্ট টু মেক ইউৰ পাৰ্সোনাল ইনফৰমেশন এভেইলেবল এক্সেসিং জব অপৰচুনিটিজ টাৰ্ম ইয়াত আপোনালোকৰ কৈছে যে আপোনালোকৰ এই যে পাৰ্সোনাল ইনফৰমেশন আছে বেলেগ কিছুমান জবৰ কাৰণে আপোনালোকৰ ৰাখিব পাৰেনে সুধিছে যদি আপোনালোকৰ কোনোবাই ভাবে যে ইয়েস দিব পাৰে নহলে নো দিবা এতিয়া আপোনালোকৰ ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব ফটোৰ ডিআইডিসি সাইজ দি দিছে যে 20 কেবিৰ পৰা 50 কেবিৰ ভিতৰত ফটো সিগনেচাৰ 10 কেবিৰ পৰা 20 কেবিৰ ভিতৰত সিগনেচাৰ এতিয়া হেইটো আপোনালোকে নিজে কৰি লব পাৰিবা বিভিন্ন এপছ আছে ফটো ৰিচাৰ্জাৰ বুলি এপ এটা আছে তাত গৈ কিনে আপোনালোকৰ ফটোবোৰ ৰিচাৰ্জ কৰিব লব পাৰে এমবিবোৰ কমাই বঢ়াই লব পাৰে ইয়াৰ পিছত আপোনালোকৰ গুটেইখিনি ফিল আপ কৰাৰ পিছত এডিট মডিফাই যদি আপোনালোকৰ কিবা এডিট কৰিব লগা আছে তেনেহলে আপোনালোকে এডিটত ক্লিক কৰিব আৰু মডিফাই কৰিব মানে চেঞ্জ কৰিবা বিচাৰে যদি কিবা ভুল হৈ থাকিব পাৰে চেক কৰি লব পাৰ যদি কোনো ধৰণৰ ভুল হয় তেনেহলে সাবমিট ক্লিক কৰি দিব ডাইৰেক্ট আপোনালোকে ফটো যেতিয়া আপলোড কৰিব তাৰে আগতে এইটো থাকিব যে ডেট অন হুইচ ফটোগ্ৰাফ হেজ বিন টেকেন কেতিয়া আপোনালোকৰ ফটোগ্ৰাফ ফটোকপি দিছে তাৰ মানে এতিয়া আপোনালোকৰ ডাইৰেক্ট আপোনালোকৰ যি তাৰিখে আপোনালোকে এপ্লাইটো কৰিব হেদিনাৰ ডেটটো দি দিব লগতে আপোনালোকৰ ইয়েস দি দিব এটা ইয়েস নো অপচন থাকিব ইয়েস দি দিব সো যদি শুদ্ধ হৈছে তেনেহলে সাবমিট ওকে এতিয়া সাবমিট কৰি দিলো ইয়াৰ পিছত এনেকুৱা আছে যে ইউ ক্যানট এডিট ফাইনাল সাবমিশন যদি আপোনালোকে ফাইনাল সাবমিট কৰি দিয়ে কোনো ধৰণৰ এডিট কৰিব নোৱাৰিব আৰু যদি ঠিক হৈছে তেনেহলে ওকে কৰি দিলে হৈ যাব সো মই ওকে ইয়াৰ পিছত আহিব আপোনালোকৰ যদি পেমেন্ট কৰিব লাগিব এতিয়া ইয়াত যদি পেমেন্ট পিছত কৰে তেনেহলে পিছত কৰিব পাৰিব সো ই পেমেন্ট কৰিব বিচাৰিলে ইয়েছত ক্লিক কৰিব যদি কৰে কিন্তু কৰিবতে লাগিবই যি সকলে তাৰ মানে কিছুমানৰ নালাগেটো হেসকলৰ ডাইৰেক্ট প্ৰিন্ট কৰি দিলে হৈ যাব কাৰণ ওবিসি জেনাৰেলৰ খিনি লাগিবই পেমেন্ট কৰিব গতিকে ইয়াত যেটো অনলাইন মোডত পেমেন্ট কৰিম অনলাইন কৰি দিব ইয়াৰ পিছত আপোনালোকৰ এনেকুৱা আহিব বেংকৰ নামবোৰ আহিব যে কোনটো বেংকৰ পৰা আপোনালোকে বেলেন্সটো কাটিব বিচাৰে সো কাৰ্ড পেমেন্ট কৰিব বিচাৰে যদি কাৰ্ড পেমেন্ট কৰিব পাৰিব গতিকে ইয়াত মই আধাৰ ডেবিট কাৰ্ডত ক্লিক কৰিম সো যি এটিএম কাৰ্ড আছে সেইখন এটিএম কাৰ্ড দিয়ে কৰিব পাৰিব ইয়েস কৰিম ইয়েস কৰাৰ পিছত আকৌ কনফাৰ্ম কৰিম 100 টকা যেটো পেমেন্ট কৰি কাটিব আমাৰ এতিয়া ইয়াত কাৰ্ডৰ নম্বৰ বহাব লাগিব এক্সপায়াৰি ডেট বহাব লাগিব হোল্ডাৰ কাৰ্ডখন কাৰ নামত আছে বহাব লাগিব লগতে কাৰ্ডখনৰ পিছফালে এটা কোড থাকে সিভিভি কোড সেই কোডটো বহাব লাগিব তাৰে পিছত এই ক্যাপচা কোডটো বহাই কিনে আপোনালোকৰ পে কৰি দিলে হৈ যাব সবনকল গুটে প্ৰসেস কমপ্লিট হোৱাৰ পিছত এনেকুৱাকৈ ওলাই আহিব আপোনালোকৰ আৰু এইখন হৈছে আপোনালোকৰ যিখন প্ৰিন্ট আউট কপি গুটেখিনি সম্পূৰ্ণ হ'ব লাগিব তাৰে পিছতহে হ'ব এইখন ওলাই আহিব
ওকে মানে অকল ভিডিঅ'টো আছিল এইখিনি আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি বেলটো দাবাই থবা যিটো লাল লাল বাটন আছে যেনেকৈ তেনেকৈ ঘোচা মাৰি হ'লেও ছাবস্ক্ৰাইব কৰি দিবা আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ বাই বাই জয় হিন্দ